নমস্কার সঞ্জীৱা চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এটি নতুন ভিডিঅ' আকৌ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আগৰ ভিডিঅ'টোত আপোনালোকক দেখাইছিলোঁ যে চুলুঙলৈ আহি পেলাইনি ভুমুৱাগুৰি দলংখন দেখাইছিলোঁ আৰু আশে পাশে কিছু দৃশ্য দেখাইছিলোঁ আৰু এইটো ভিডিঅ'ত আপোনালোকক দেখাম চুলুং অহাৰ মোৰ কাৰণটো। কাৰণ এটাই, চুলুঙত হৈ আছে মানৱ ধৰ্মৰ সদ্ভাৱনা সন্মিলন আৰু সেই সন্মিলন চাবলৈকে আহিলোঁ আৰু আহি পেলাইনি দেখিলোঁ বহুত মানে মানুহ বহুত আহিছে, ভক্তগণ বহুত আহিছে ইয়াত। আৰু এই সদ্ভাৱনা সন্মিলন প্ৰতি বছৰে বেলেগ বেলেগ জেগাত হয় আৰু এইবাৰ পৰিলে চুলুঙত আৰু সেই বুলিয়ে আহিলোঁ চাবলৈ, বহুত ভাল লাগিছে। আৰু আপোনালোকো আহক, বহুত ভাল লাগিব। আৰু এইবোৰ দেখিছে নহয় ভক্তগণ ইমানেই আহিছে, গাড়ী থ'বলৈ জেগা নাই, দেখিছে নাই কিমান দীঘল লাইন। আৰু এইপিনে চাওক আপোনালোকে কিমান দীঘল লাইন, মানে ৰাস্তাটোৰ এফাল কেৱল ডাঙৰ ডাঙৰ গাড়ী ভক্তগণ হয়। আহকচোন এইবাৰ চাই লওঁ পেণ্ডেলটো। আৰু পেণ্ডেলটোৰ কাষতে মানে এইডোখৰ আছে আৰু এইডোখৰত হৈছে ভাত বনায় আৰু ভাত খাবলৈও দিয়ে, ভাত বনোৱা আৰু খোৱা জেগাডোখৰ এইডোখৰ। চাওক এবাৰ, ভক্তগণ পূৰা নধৰা হৈ আছে আৰু হ'ব ভক্তগণ এতিয়া ইমান চাওক। আৰু এতিয়া গেটখন পাবলৈ হ'লে এই ৰাস্তাটো পাৰ কৰিব লাগিব, মেইন ৰাস্তাটো পাৰ হৈ যাব লাগিব। ইপাৰে আছে গেটখন আৰু এয়া দেখিছে গাড়ী মটৰ কিমান আহি আছে, ঘপককৈ পাৰ হৈ যাব নোৱাৰি আৰু নোৱাৰি মানে যাবও নালাগে, আপোনালোকো নাযাব য'তেই নহওক, ৰাস্তা ঘপককৈ চাই নোচোৱা নেমেলাকৈ পাৰ হৈ নাযাব। আৰু এতিয়া আমি যাম এইপিনে আৰু সেয়া দেখিছে ভক্তসকল আহি আছে আৰু এতিয়া ৰাস্তাটো পাৰ হৈ লওঁ, তাৰপিছত দেখাম আৰু, দেখাম মানে গৈ থাকিম। আৰু এইজন চাওক, এইজন যে দেখিছে এইজন হৈছে সেৱা দলৰ ল'ৰা আৰু তেওঁ মানে দিনে ৰাতিয়ে এনেকৈয়ে গাড়ী মটৰবোৰ মেইনটেইন কৰি থাকে, বহুত এটা ধুনীয়া কাম কৰি আছে তেওঁ। তেওঁক এটা চেলুট দিছোঁ আৰু এতিয়া আগবাঢ়ি গৈছোঁ গেটৰ পিনে। চাই থকা ভিডিঅ'টো অকণো স্কিপ নকৰি শেষলৈকে। আৰু এইখনে গেটখন, গেটখনৰ ডিজাইনটো চাওক কিমান ধুনীয়াকৈ সজাইছে গেটখন। আৰু এই যে নীলা টুপি পিন্ধি থকা ছোৱালীবোৰ দেখিছে, সৰু সৰু ছোৱালীবোৰ, এইবোৰেও নিজৰ নিজৰ ডিউটি মানে কামত বিজি হৈ আছে। আৰু ইয়াত হৈছে কি, ইয়াত নিয়ম আছে আপুনি ওলোৱা আৰু সোমোৱা দুটা বাট পাব, ওলোৱাতে ওলাবহে পাৰিব আৰু সোমোৱাতে সোমাবহে পাৰিব, তেনেকুৱা ধৰণৰ নিয়ম ইয়াত। ইমান চিজিলকৈ গৈছে মানে কামবোৰ, বহুত ভাল লাগিছে। আৰু এওঁলোকে ধুনীয়াকৈ দিনে ৰাতিয়ে কাম কৰি আছে। ইয়াত চাওক গাড়ীখন আহিছে, ৰাস্তাটো কিমান ধুনীয়াকৈ উলিয়াই দিছে, এনেকৈয়ে কাম কৰি থাকে সিহঁতলোকে, বহুত ভাল লাগে। আৰু এটা ভাল কাম কৰিছে সিহঁতলোকে আৰু আগলৈও কৰি যাওক তাৰে কামনা কৰিছোঁ। আৰু এতিয়া সোমাই আহিছোঁ আমি পেণ্ডেলৰ ভিতৰলৈ। আৰু এইটোৱে হৈছে পেণ্ডেলৰ ভিতৰত থকা ষ্টেজটো আৰু ইমান ধুনীয়াকৈ সজাইছে, চাওক এবাৰ।
এইটো ষ্টেজৰ ভিতৰৰ দৃশ্য আপোনালোকক দেখাইছোঁ চাওক। মানে নিজৰ নিজৰ এটুকুৰা টুকুৰা জেগা বাছি পেলাইনি লৈ লৈ আৰু তাত কাপোৰ কানি থৈ পেলাইনি বহি পেলাইনি মিটিং শুনে আৰু ভজন গাই ইয়াত ভজনো শুনে। সেয়াও দেখাম আপোনালোকক। আৰু ইয়াত চাওক কিমান ধুনীয়াকৈ মানে সকলোখিনি একগোট হৈ পেলাইনি, ক'ৰ মানুহ কি কথা ঠিক নাই, কিন্তু চব একগোট মানে এটা পৰিয়ালৰ নিচিনাকৈ আছে, চাই লওক। আৰু এইপিনে চাওক, এইপিনেদি কিমান দীঘল এটা লাইন পাতিছে চাওকচোন। আৰু ওপৰৰ পৰা যে দেখাইছিলোঁ অথনি ভাত খোৱা জেগাডোখৰ, এইডোখৰে আৰু এইডোখৰতে ভাত দিয়ে। এনেকৈ লাইন পাতি ভাত ল'বলৈ যায়, কাঁহী হাতত লৈ যাব লাগিব আপুনি। আৰু এনেদৰেই কাঁহী হাতত লৈ আপোনালোকে যাওক, ভাত লৈ লওক, ধুনীয়া ধুনীয়াকৈ দিব আপোনালোকক, চব্জি দিব, দালি দিব, এনেকৈ ধুনীয়াকৈ খায়। ঘৰৰ যদি কোনোবা পৰিয়াল লগত গৈছে একেলগে আপোনালোকে খাব পাৰিব। ওচৰতে বহি পেলাইনি নিজৰ নিজৰ পানী বটল লৈ যাব লাগিব, বা পানী তাত দিয়ে, গৰম পানীও দিয়ে, তাত বহুত ধুনীয়া সুবিধা দিয়ে। আপোনালোকে ঠাণ্ডা পানী খাবলৈ নাপায়, তাত গৰম পানীও দিব। আৰু এইটো দেখিছে নহয়, আৰু এইটো যে দেখিছে, এইটো সেৱাদলৰ ল'ৰাখিনিক দিয়ে খানা দিয়ে, সেৱাদলৰখিনিক দিয়ে। আৰু ইয়াত চাওক কিমান ধুনীয়াকৈ এসাঁজ তৃপ্তিৰে খাই আছে। এতিয়া মানে বাহিৰলৈ ওলাই আহিলোঁ অলপ, আৰু ইয়াত দেখিছে নহয় এখন আছে সৰু সুৰা বজাৰ। আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো একদম শেষলৈকে, চাই থাকক, বহুত ধুনীয়া পাব। ঠিক আছে, ব'লা এতিয়া ভিডিঅ'টো একদম শেষলৈকে চাই থাকা, স্কিপ নকৰিবা। और जो प्राइमर्डियल वाइब्रेशन है वो सबके अंदर विद्यमान है, और इसीलिए कहा उसको राम कहा गया, क्योंकि सबके हृदय के अंदर रमण करता राम रमियंते।
আছে।